নমস্কাৰ বন্ধু বান্ধৱীসকল, আছাম মাষ্টাৰ্ছৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। নতুন এটা খবৰ লৈ আহিছোঁ মই। নলবাৰীত পোষ্ট ওলাইছে, নলবাৰীত জুডিচিয়েল ৰিক্ৰুইটমেণ্ট ওলাইছে, আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। আপোনালোকে এতিয়া যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অতি সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক নতুন নতুন ন'টিফিকেশ্যন গম পাই থাকিবৰ বাবে। 15 জুন তাৰিখে ওলাইছিলে এপ্লিকেশ্যনটো, তাৰে পোষ্ট ওলাইছে, পিয়নত ওলাইছে, ড্ৰাইভাৰ ওলাইছে, আৰু ড্ৰাইভাৰ এটা ওলাইছে অন কণ্টিজেণ্ট বেচিছত ওলাইছে। ইয়াত কৈছে যে পোষ্ট কেইটা কেইটা আছে, দি দিছে ধুনীয়াকৈ। পোষ্ট আছে 6টা, পোষ্ট আছে এটা আছে, এটা আছে, অৰ্থাৎ টোটেল 8টা পোষ্ট আছে, 4টা আনৰিজাৰ্ভ আছে, 2টা MOBC OBC কাৰণে ৰিজাৰ্ভ আছে বুলি কৈছে। চেলাৰী কিমানকৈ দিব, 12,000 টকাৰ পৰা 37,500 টকালৈকে দিব, 14,000 49,000 টকা দিব, আৰু এফালে ইটোত 15,000 টকাকৈ দিব বুলি কৈছে। আপোনালোকে ইয়াত কেনেধৰণে এপ্লাই কৰিব দি দিছে চাই লওক। কৈছে যে কেণ্ডিডেটজনে এপ্লাই চৰি কেণ্ডিডেট দিছে যে কেণ্ডিডেটজনে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব বুলি কৈছে। এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰাৰ পিছত পাছপৰ্ট চাইজ ফটো দিব লাগিব আৰু কালাৰ ফটো দিব লাগিব। কেনেকৈ ধৰণে কি কৰিব লাগিব দি দিছে ধুনীয়াকৈ, আপোনালোকে চাই ল'ব পাৰিব। পিয়নৰ পোষ্টটোৰ বাবে মিনিমাম 8 পাছ হ'লেই হ'ল, আৰু HSLC থাকিলেও আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত ড্ৰাইভাৰ পোষ্টৰ বাবে কি মিনিমাম 8 পাছ হ'লেই হ'ল, আৰু যদি আপোনাৰ HSLC আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। আৰু আপোনাৰ LMV অৰ্থাৎ 4-wheeler গাড়ী চলোৱা লাইচেঞ্চ থাকিব লাগিব বুলি কৈছে। ইয়াত কেনেধৰণে টেষ্ট আপোনালোকৰ ছিলেকশ্যন হ'ব ইয়াত দি দিছে ধুনীয়াকৈ চাই ল'ব। ন'টিফিকেশ্যনটো মই তলত ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা ডাউনলোড কৰি ল'ব পাৰিব। ইয়াত ফৰ্মখন দি দিছে, ফৰ্মখনত কি কি ফিল আপ কৰিব লাগিব মই কৈ দিছোঁ চব। আপোনালোকে কি কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিছে, নেম অফ দ্য এপ্লিকেণ্ট, আপোনাৰ নাম লিখিব লাগিব, ফাদাৰ্ছ নেম লিখিব লাগিব, মাদাৰ্ছ নেম, জেণ্ডাৰটো লিখিব লাগিব, মেৰিড নে আনমেৰিড সেইটো লিখিব লাগিব, চিটিজেনশ্বিপ হয়নে নহয় ইণ্ডিয়াৰ এইটোতো হয় এইটো লিখিব লাগিব, আপোনাৰ এজটো উলিয়াই পেলাই লিখিব লাগিব। ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন যদি আপুনি 8 পাছ হয় তেনেহ'লে 8 পাছ দিব লাগিব, যদি HSLC পাছ হয় HSLC পাছ। আপোনাৰ কাষ্ট সুধিছে, ৰিলিজন সুধিছে, এইটো হিন্দু বা মুছলিম যি হয় আপোনালোকে এইটো দিব লাগিব। তাৰ পাৰ্মানেণ্ট এড্ৰেছ সুধিছে আৰু এইটো প্ৰেজেণ্ট এড্ৰেছটো সুধিছে। ড্ৰাইভিং লাইচেঞ্চখনৰ নাম্বাৰটো দিব লাগিব বুলি কৈছে। তাৰপিছত এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা আছে যদি সেই এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰ দিব লাগিব। তাৰপিছত প্ৰেজেণ্ট অকুপেশ্যন মানে হৈছে এতিয়া কিবা কৰি আছেনে সেইটো ফিল আপ কৰিব লাগিব, আৰু এইখিনি ফিল আপ কৰি দিব লাগিব। আৰু আপোনাৰ ইয়াত ছিগনেচাৰ মাৰিব লাগিব, তলত দি দিছে ছিগনেচাৰ মাৰিব লাগিব। ইয়াত প্লেচ আৰু ডেটটো লিখিব লাগিব, ইয়াত আপোনাৰ নামটো লিখিব লাগিব, এইটো জেগাত নামটো লিখিব লাগিব। তাৰপিছত ইয়াত এইখিনি পঢ়ি ল'ব গোটেইখিনি, আৰু এইখন ডেছক্ৰিপশ্যনত পাই যাব, ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ বাবে চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাইডৰ ন'টিফিকেশ্যন বেলটো ক্লিক কৰক। ধন্যবাদ।